সাধু। তহঁতৰ মুখ দেখিলে সাধু শুনা কোপটো বেছি হয়। কোৱা না আইতা, এটাহে কম কিন্তু, আৰু সাধু ক সাধু ক কৈ নেথাকিবি। আজিনো কাৰ সাধু কবা? আজি আজি চম্পাৱতীৰ সাধুটো ক'ম। চম্পাৱতীৰ সাধু? এখন দেশত এজন বৰ ধনী মানুহ আছিল। ধনী মানুহজনে আকৌ দুজনী বিয়া কৰাইছিল, ডাঙৰজনী লাগি আৰু সৰুজনী এলাগি। ডাঙৰজনীৰ বুদ্ধিমতে মানুহজনে সৰুজনীক একেবাৰেই দেখিব নোৱাৰিছিল। মুঠতে সেইজনী এখন ঘৰত থাকিলে মই এক মুহূৰ্তও নাথাকো। মই আপোনাক কিমানবাৰ কৈছো, বোলো সেইজনীক এখন ঘৰৰ পৰা উলিয়াই দিয়ক, উলিয়াই দিয়ক। নাই, মানুহটোৰ কাণহাৰে নাই। কিনো কৰিলে সেইজনীয়ে? কিনো কৰিলে মানে দেখা নাই? হে চোৱা, কাঁহী বাতি খোপা অথনিৰে পাশে মজিয়াতে পৰি আছে। আপুনি ভাত খাই অহা কিমান দেৰি হ'ল, তেনেকৈ পৰি আছে। আপুনি ভাত খাই অহা যে নুধুৱে, মই ধুব লাগে। কি? এই চম্পাৰ মাক, এই এই শুনিছনে? এই চম্পাৰ মাক, এইফালে আহ। এবাৰ মাতিলে শুনিলেহে, বেতিয়া আমাৰ কথা কোনো গুৰুত্বই নিদিয়ে। সেইকাৰণে মই আপোনাক বাৰে বাৰে কৈছো, বোলো এইজনী ঘৰৰ পৰা উলিয়াই দিয়ক, উলিয়াই দিয়ক, তেতিয়া মচলাটো পাব। কি হল? মই খালো বুলিয়ে মোৰ চোৱা বাচন সোপাত তই হাত নলগাওঁ বুলি ভাবিছ নেকি? ৰাতিপুৱাখিনি ধুই এইখিনি ধোৱাৰ কথা ভাবিয়ে আছিলো। এইকেইটা মানুহৰ খোৱা কাঁহী বাতিকেইটা লৈ এটা ৰাতিপুৱাৰ পৰা পিটিকি আছে। তোক মই কিমান দিন কৈছো যে ঘৰখনৰ কাম কাজ কেইটা সময়মতে নিয়াৰিকে কৰিবি, গাত কথা নেলাগে। সেইকাৰণে মই আপোনাক কৈছো, এই ঘৰৰ পৰা উলিয়াই নিদিয়ালৈকে মই এইখন ঘৰত ভাত পানী একো নাখাওঁ। ঘৰখনত দুজনী মানুহ, খালি অশান্তি কৰি থাকিব। তাই থাকিলেনো তোৰ কি অসুবিধা হৈছে? তোৰ ভালহে হৈছে? তাই গোটেই ঘৰখনৰ যা জঞ্জাল মাৰি শেষ কৰে আৰু তই তই মহাৰাণীৰ দৰে বহি বহি খাবলৈ পাইছ। হেৰৌ, ঘৰৰ দুইজনী মানুহ যদি মিলা প্ৰীতিৰে থাকে, ময়ে গাঁৱৰ মানুহক ক'ব পাৰোঁ মোৰ দুইজনী ঘৈণীৰ মাজত বৰ মিল দেই, একেবাৰে বায়েক ভনীয়েকৰ দৰে মিলা প্ৰীতিৰে থাকে। হ'ব হ'ব, মোক আগুৱা ভাৰিব নালাগে, মুঠতে তাইক ঘৰৰ পৰা বাহিৰ কৰি দিয়ক, নহ'লে মই আৰু পিছত লাগিৰ কথা মতে এলাগিক বাৰী চুকত ঘৰ এটা সাজি থাকিবলৈ দিলে। তাই তাতে সুখে দুখে জীয়েক চম্পাৱতীৰ লগত থাকিবলৈ ল'লে। আৰু এদিন, এই ৰত্নাৱতীৰ মাক, এই চম্পাৱতীৰ মাক, এই তহঁত দুজনী ঘৰৰ ভিতৰত সোমাই সোমাই কি কৰিছ? ইপিনে পথাৰত পকা ধান চৰাই খাই শেষ কৰিলে, তহঁতৰ গম গতি আছে নে নাই? হেৰৌ, শুনিছনে? ইমানকৈ টেটুফালি কিয় চিঞৰিছেনো? ক'ৰবাত জুই লাগিছে নেকি? জুই লগাই নহয়, গোটেইখন চাৰখাৰ হৈ গ'ল। ঘৰৰ ভিতৰত ফস্তি মাৰি শুই থাক, শুই থাক ফস্তি মাৰি। যেতিয়া ডাঙৰি আনিবি তেতিয়াহে গম পাবি ধানেই আনিছ নে পতানেই আনিছ। কোনে কৰে? কিবা এটা কৰিবলৈ পঠালে ভেকচন ধৰে আৰু গালি খোপা আপুনি মোক। ঠাণ্ডা পানী আনিছো, খাই লওক। হ'ব হ'ব, এতিয়া কন্দা কটাখন কৰিব নালাগে, কথাটো আগতে শুনি ল'ব লাগে। মই কৈছো বোলো পথাৰৰ পকা ধান সোপাকে খাই চৰাইয়ে শেষ কৰিলে। সেইবোৰ কথা মোক শুনালে কি হ'ব? সেইজনীক পঠিয়াই নিদিয়ে কিয়? তাইক পঠাব লাগে, পিছে ঘৰৰ কামবোৰ কোনে কৰিব? অ দেউতা, হয়তো আপুনি ঠিকে কৈছে, নহলে ময়ে পথাৰলৈ চৰাই খুটিবলৈ যাওঁ নি। গৰু এটা খেতি খাব নাজানো, এতিয়া চৰাই খেতিবলৈ যাওঁ। আইছো, নহলে দেউতা ময়ে পথাৰলৈ।
হেৰি এ জীয়েককে নপঠাইনো কেলে? কাক? চম্পাৱতীক? এতিয়া ল চৰাইখে দিবি, গধূলি হোৱাৰ আগে আগে ঘূৰি আহিবি, হাবিখনৰ ফালে নেচাবিও নেযাবিও, চিঞৰি চিঞৰি চৰাইবোৰ খেদি থাকিবি, তেতিয়া ভয় নালাগিব। বল। ধানো খাম চাউলো খাম, চম্পাৱতীক বিয়া কৰি ঘৰলৈ যাম। ধানো খাম চাউলো খাম, চম্পাৱতীক বিয়া কৰি ঘৰলৈ যাম। মই গান গাই চৰাইবোৰ খেদাৰ লগে লগে হাবিৰ মাজৰ পৰা কোনোবাই মোৰ নাম ধৰি মাতে। কি বুলি মাতে? ধানো খাম চাউলো খাম, চম্পাৱতীক বিয়া কৰি ঘৰলৈ যাম। তোক হাবিখনৰ ফালে যাবলৈ হাক দিছিলো নহয়। নাই যোৱা নহয়, ধাননি তৰা চাংখনত উঠিহে চিঞৰি আছিলো। কোনোবাই ভয় খুৱাবলৈ তেনেকৈ মাতে চাগে। কাইলৈ পুৱা ময়ো তোৰ লগত যাম, মই থাকিলে মাতে নে নামাতে চাওঁ। হ'ব হ'ব, মাকজীয়েক ক'ৰ পৰা আহিছে ঠিক নাই? সেই গেজে পৰা হাবিৰ মাজৰ পৰা কোনোবাই তেওঁৰ জীয়েকক চিঞৰি মাতিবলৈ আহিছে। এইবোৰ গছত গৰু উঠা কথা আনক ক'ব লাগে। তই আকৌ কিয় গৈছিলি? তোকতো মই পথাৰলৈ যাবলৈ কোৱা নাছিলো। এইবোৰ মাক জীয়েকৰ বুদ্ধি গম পোৱা নাই? দেহুত দেউতা, সেইকাৰণেহে। ঠিক আছে, যাব লাগিব, মই নিজেই গৈ এবাৰ চাই আহিব লাগিব। কিন্তু চাবি, তোৰ কথা যদি মিছা প্ৰমাণ হয়, তহঁত দুজনীক সেই হাবিখনত মেলি থৈ আহি। যাব যাব, মাক জীয়েকৰ ভেকু ভাওনা চাবলৈ আপুনি যাব, মই নাযাওঁ। ঐ, মনে মনে থাক,
ইমানকৈ চিঞৰ বাখৰ কৰিলে ইফালে সেইজনা পলাই ফাট মাৰিব। চম্পা যা চাঙত উঠ, আগতেও তই চৰাই খেদিছিলি, এতিয়াও খেদ। চাওঁচোন হাবিৰ মাজৰ পৰা দেওভূতেই ওলাই আহে নে দেৱতাই ওলাই আহে। যা। আই যাই, ভগৱানৰ নাম লৈ মাত কৈ যা। যা যা, সোনকালে যা। আজি যদি গঞা ৰাইজৰ আগত মই লাজত পৰিবলগীয়া হয় তহঁত দুয়োজনীকে। যা। হৰ হৰ বতা চৰা মোৰ ধান না খাবি দিনটো গোটে কৰাই। চাউলো খাম, চম্পাৱতীক বিয়া কৰি ঘৰলৈ যাম। ধানো খাম, চাউলো খাম, চম্পাৱতীক বিয়া কৰি ঘৰলৈ যাম। তোমাক যদি সঁচাকৈয়ে চম্পাৱতীক লাগে, তুমি যিয়েই কিনো হোৱা হাবিৰ পৰা ওলাই আহা। মই হয়ত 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 তিনি হয়ত খাই কৈছো, চম্পাৱতীক মই তোমালৈকে বিয়া দিম। তুমি হাবিৰ পৰা ওলাই আহা। ধানো খাম, ৰবাচোন ৰবা, তোমালোক নাযাবা। কিয় ভয় খাইছা? ভয় কৰিব নালাগে। হে ভগৱান, ইমান ডাঙৰ অজগৰ! আই চম্পাৱতীক সাপৰ লগত বিয়া দিব নেকি? খাই নেপেলাব আকৰিজনী, ভালে হ'ব। পিতাৰে তেতিয়া তোক খুব মৰম কৰিব, সোণ ৰূপেৰে দেহা উপচাই ৰাজকুমাৰলৈ বিয়া দিব। তাইক কিন্তু সাপে খাই পেলালে মোৰ বৰ দুখ হয়। এজনী ঐ, তহঁতে আকৌ তাত কি কৰিছ? মাক দুজনী আকৌ এখন কাটি কাটি তহঁতে কি কৈছ? কিয় নিদিব? কিয়
হাতির দাঁত যেতিয়া এবার উলাই নহয় আর নুকুমায় বুঝিছ শুনা নাই ঐ চম্পা বৰ বল বিয়া বুলি তো নিয়ম নীতি এটা আছে পিছত আক কবি নহয় সতিনীৰ যে একোকে নকৰিলে পিছত চম্পাৱতীক সেই সাপডালৰ লগত বিয়া দি দিলে আৰু একেটা কোঠাতে দুইটাকে থাকিবলৈ দিলে কি একেটা কোঠাতে লাগিয়ে ভাবিলে ৰাতি সাপডালে চম্পাৱতীক খাই পেলালে কিন্তু ৰাতিপুৱা বেগা নাহ কিয় চাঙি এখন সাজিব লাগে খৰি খাই গোটাব লাগে কি কৰিছে বেগা ওলাই আহ হেৰ কটা কটাখন কৰি লাভ নাই ভাগ্যৰ লিখনটো কোনে খণ্ডাব চম্পাৱতীক হাপডালে খাই পেলালে নেকি ভয় খাব নালাগে লাগিয়েও তাকে ভাবিছিলে তাইক হাপডালে খাই পেলালে বুলি পিছে দুৱাৰখন খুলি পেলাই দেখিলে হাপডাল নাই আৰু চম্পাৱতী বিচনাত শুই আছে আৰু তাৰ গা তাৰ অলংকাৰেৰে গোটেইজনী জল মলাই আছে মুঠতে মোক আজি এটা অজগৰ লাগিব এজনী জীয়েক অজগৰে খাই পেলাওক বুলি বিয়া দিলো মুঠতে আজি এটা অজগৰ লাগিবই মই কৈ দিছো কিন্তু নহলে আমি দুয়োজনী নেখাই নবৈ মৰি যাম আহ মা আমাৰ জীৱনটো এনেদৰে যাব কি বিপদ কৰ পৰা মই এটা অজগৰ হাপ আনো নন্দ অ কৈছিল এটা এইফালে আহ দেউতা নন্দ ইহঁত কেইটা কতো বাৰীতে কাম কৰি আছে দেউতা চাওঁ মাতচোন হাবিৰ ফালৰ পৰা আহোঁ হাবি আকৌ হাবি লৈ ঠেক
মরি যাম মরি যাম মরি যাম, ধর ধর। অ দেউতা আহক, হাত পাইছে, আহক না। কি প্রকাণ্ড, অ দেউতা আহক। ভয় কৰিব নালাগে, যা মা, মই বাহিৰতে থিয় হৈ থাকিম, জোঁৱাই তোক কি কি অলংকাৰ পিন্ধাই মোক কৈ যাবি দেই, যা মা, তোৰ মংগল হওক, যা। চিন্তা নকৰিবি ঐ, যা। যা আকৌ।
জোয়াই মনি পিন্ধায়, আই মোর জোয়াই মনি পিন্ধায়, আই মোর জোয়াই মনি পিন্ধায়। তাৰপিছত কি হ'ল আইতা? তাৰপিছত হাবডাল কাটি পেটৰ পৰা ছোৱালীজনী উলিয়াই সৎকাৰ কৰা হ'ল। তাৰপিছত চম্পাৱতী আৰু মাকক লাগিয়ে নানা ধৰণৰ অত্যাচাৰ কৰিবলৈ ল'লে নিজৰ ছোৱালীজনী মৰাৰ কাৰণে। আকৌ তাৰপিছত তাহাঁতক কেনেকৈ মাৰিব পাৰি লাগিয়ে পাং পাতিবলৈ ধৰিলে। মই কৈছিলো নহয় সেইডাল কালিকা লগা সাপ আছিল। তেনেকুৱা কালিকা লগা সাপ এডাল এলে বিচাৰি আনিব নোৱাৰিলে। জোৰটোৰ সাপ এটা ধৰি আনি মোৰ ফুল কোমলীয়া ছোৱালীজনীক মাৰি পেলালে। সেয়া ভাগ্যৰে লিখন ৰত্নাৱতী মাক ভাগ্যৰে লিখন। ভাগ্যৰ লিখন নহয় নহয় ভাগ্যৰ লিখন। মোৰ ছোৱালী যেতিয়া মৰিলে ইহঁতকো মই শান্তিত থাকিবলৈ নিদিওঁ। ইহঁতক কাটি শিয়াল কুকুৰক খাবলৈ দিম মই। এদিন ৰাতি চম্পাৱতী আৰু এলাগী শুই আছিল। সেই চেগতে লাগি আৰু লাগিৰ গিৰিয়েকে সিহঁতক কাটিবলৈ আহিল। কিন্তু সাপডালে লাগি আৰু লাগিৰ গিৰিয়েকক খাই পেলালে। আৰু ৰাতিপুৱা চম্পাৱতী শোৱাৰ পৰা উঠি ভয় নাখাবা, তোমালোকক মইহে ইয়ালৈ লৈ আহিছো। ইয়াত তোমালোকৰ কোনো ভয় নাই।
কালি ৰাতি তোমালোক শুই থাকোঁতে তোমাৰ মাহী আইৰা আৰু তোমাৰ দেউতাৰাই তোমালোকক কাটিবলৈ আহিছিল। মই থকাৰ কাৰণে নোৱাৰিলে। যিবিলাক ঘটনা হৈ গ'ল সেইবিলাকৰ কথা পাহৰি যোৱা। তোমালোক যদি ইয়াত আনন্দ মনেৰে থাকা মোৰো আনন্দ লাগিব। আজিৰ পৰা এইটো তোমালোকৰ ঘৰ, এইটো আমাৰ ঘৰ। চম্পাৱতী, চম্পাৱতীৰ মাক আৰু সেই সাপডাল সেই হাবিখনৰ ঘৰটোত থাকিবলৈ ল'লে। দিন যোৱাৰ লগে লগে চম্পাৱতীৰ মাক এদিন বেমাৰ হৈ ঢুকাই থাকিল। এদিন চম্পাৱতীয়ে নৈৰ পৰা পানী আনি থাকোঁতে ঘৰৰ আগত অথনিৰে পৰা থিয় ডঙা দি ৰৈ আছো, কাৰো দেখোন খবৰেই নাই। মোৰ ঘৰত বোলো হেৰ, নৰমণি চেতাৰো দেখা দেখি নাই। এ গিৰিয়েৰ হবলা নাই, তেখেত নাই, অলপ ওলাই গৈছে। কিন্তু তুমি কোন, ক'ৰ পৰা আহিছা? বহুত দিন মানুহৰ মাত শুনা নাই। তোৰ আই বুলিয়ে ভাবিব পাৰ, তোৰ ওচৰলৈকে আহিছো। মই ভাবিলো বোলো এইজনীয়ে এতিয়া কথা ক'বলৈ নাপায় নাপায় বোবা হ'ব। গিৰিয়েক হ'ল বুলি নোৱাৰো, অজগৰ এটাৰ লগত কথা পাতি থাকিব পাৰিনে? মই সব জানো নহয় আই, তোৰ কথা, তোৰ দুখৰ কথা মই সব জানো। তই যদি মোক নিজৰ বুলি ভাব, তোৰ দুখ নাইকিয়া কৰাৰ উপায় এটা দিব পাৰোঁ। উপায়? নিজৰ আইজনীও ঢুকাল, কথা এষাৰ পাতিবলৈ কাষত কাকোৱে নাপাওঁ। তুমি যদি, সেইকাৰণেইতো দৌৰ মাৰি আহিছো। তোমাকে আই বুলি ভাবিছো। মোৰ ভালৰ কাৰণে কিবা এটা যদি জানা উপায় এটা দিয়াচোন। তই বা আকৌ মোৰ কথাটো মান নে নেমান? তেনেকৈ কিয় কোৱা আই, তুমি কিবা মোৰ অহিত চিন্তা কৰিবানে? হেৰা শুন আই, তই যিডাল অজগৰ সাপ স্বামী ৰূপে পাইছ, সেইজন আচলতে এজন স্বৰ্গৰ দেৱতা। দেৱতা?
মোটো আকো দেবতা, তই যেতিয়া নিশা শুই থাক সাপৰ মূৰটো সলাই তেওঁ স্বৰ্গলৈ গুচি যায়গৈ। সঁচা? তই আকৌ একো গমেই নেপাৱ, তেওঁ গৈ দেৱতাবিলাকৰ লগত কথা পাতি থাকেগৈ স্বৰ্গত। হে প্ৰভু, দেৱতা এজনক মই স্বামী ৰূপত পাইছো, অথচ মানুহ ৰূপত মই কোনোদিনে নাপাওঁ। হে ভগৱান, তুমি এয়া কি কৰিছা? আই, তোক মই বুদ্ধি এটা দিব পাৰোঁ। মই যিদৰে কৰিবলৈ কৈছো কামবোৰ, সেইমতে কৰিলে তোৰ অজগৰ স্বামীক তই মানুহ ৰূপে পাবি। আজি ৰাতি তই টোপনিৰ ভাও জুৰি শুই থাকিবি, বুজিছ? তাৰপিছত চম্পাৱতীয়ে বুঢ়ীৰ কথা মতে টোপনিৰ ভাও ধৰি শুই থাকিল। ৰাতি গভীৰ হৈ অহাৰ লগে লগে সেই সাপডাল এজন সুঠাম যুৱক হৈ ঘৰৰ পৰা ওলাই গ'ল। সেই চেগতে চম্পাৱতীয়ে বুঢ়ীৰ কথা মতেই সাপৰ মূৰটো জুইত পুৰি পেলালে। পুৰি পেলালে আইতা? তাৰপিছত কি হ'ল? তাৰপিছত সেই যুৱকজনে বাহিৰত চট ফটাবলৈ ধৰিলে আৰু ভিতৰলৈ আহি বিচনাত শুই থাকিল। সেইদিনাৰে পৰা সেই সুন্দৰ যুৱকজন আৰু চম্পাৱতী সুখেৰে থাকিবলৈ ললে। আকৌ সেই বুঢ়ীয়ে এদিন ৰাজকুমাৰ স্বামী পাই আমালৈ পাহৰিলিয়ে। কিয়? কিয় তেনেকৈ কোৱাই? তোমাৰ জহতহে মোৰ দিনবোৰ ভাল হ'ল। হওক, তেওঁ সঁচা কথাটো যে ক'লি, এইবাৰ পিছে তোক মই আন এটা কথা ক'বলৈহে আহিছোঁ। সঁচাই? মই কোৱা মতে কৰি যাচোন, দেখিবি তোৰ গিৰিয়েৰে কিমান বেছিকৈ মৰম কৰিবলৈ লৈছে। কোৱাচোন, কোৱাই। শুন, কাইলৈ দুপৰীয়া তেওঁৰ কাঁহীতে তই একেলগে ভাত খাবি। তেওঁ যেতিয়া ভাত খাবলৈ বহিব, তইও অকণো সংকোচ নকৰি একেলগে ভাত খাবলৈ ল'বি। এনেকৈ খালে দেখিবি তোৰ প্ৰতি তেওঁৰ মৰম আগতকৈও বেছি হৈছে আৰু তোক এৰি থাকিবই নোৱাৰিব। সঁচাই? বিশ্বাস হোৱা নাই? নহয় মানে। আৰু আছে, ৰ, খাই বৈ উঠি কবি, মই আজি তোমাৰ লগত তোমাৰ কাঁহীতে খাম। মোৰ লগত? তোমাৰ মতি গতি কিন্তু লাহে লাহে বেয়া হ'ব ধৰিছে। আজি ভাত খাই থাকোঁতে তোমাৰ মুখত গোটেই পৃথিৱীখনেই দেখা যেন পালোঁ। ভালকৈ মেলি দেখুৱাচোন, তোমাৰ মুখত মই গোটেই পৃথিৱীখনেই চাব বিচাৰোঁ। মোৰ মুখত গোটেই পৃথিৱীখন মই তোমাক দেখুৱাব পাৰোঁ, কিন্তু তাৰপিছত তুমি মোক কেতিয়াও দেখা নাপাবা। চম্পা, মই জানো নহয় তুমি মোক একেবাৰে ভাল নোপোৱা। তেনেকৈ কিয় কোৱা চম্পা? মই তোমাক কিমান ভাল পাওঁ তুমি কেনেকৈ বুজিবা? তেনেহ'লে তোমাৰ মুখত থকা পৃথিৱীখন দেখুৱাবলৈ ইমান টান পাইছা কিয়? মৰমৰ চম্পা ও, কুৱাথিৰে কৰি মোক লাগে নে পৃথিৱী চাবা। চৰণে ধৰিছো কাকতি কৰিছো দেউতা, তোমাকো লাগে পৃথিৱী উচাম। চৰণে ধৰিছো
কাকতি করিছো দেউতাই, তোমাকো লাগে পৃথিবী উসাম। তুমি মোক ইয়ালৈ কিয় আনিছা? তুমি মোৰ মুখৰ ভিতৰৰ পৃথিৱীখন চাম বুলি কৈছিলা নহয়। চোৱা, মৰমৰ চম্পা, তুমি যিজনী বুঢ়ীৰ কথা শুনি এইখিনি কৰিলা, তাই আচলতে মোৰ আইৰ এজনী বান্দী, মোৰ আই এজনী ৰাক্ষসী। তেওঁ মোক আন এজনী ছোৱালী বিয়া কৰিবলৈ জোৰ কৰিছিল, কিন্তু মই নকৰালো। তোমাক বিয়া কৰোৱাৰ কাৰণে আইৰ খং, সেইকাৰণে মোক আঁতৰ কৰি তোমাক মাৰিবৰ কাৰণে আইয়ে এই চলনাবোৰ কৰিছে। বিশ্বাস কৰা, মই সেইবোৰ একেবাৰে নাজানো। মই জানো, কিন্তু যি হৈ গ'ল সেইবোৰতো আৰু নোহোৱা কৰিব নোৱাৰি। এটা কথা মনত ৰাখিবা, এই আঙুঠিটো তোমাৰ ওচৰত থকালৈকে তোমাক কোনে অপকাৰ কৰিব নোৱাৰে। আঙুঠিটো ভালদৰে ৰাখিবা, কথাষাৰ মনত ৰাখিবা। মোক এইবোৰ একো নালাগে, মোক কেৱল তোমাক লাগে। উপায় নাই চম্পা, যি হৈ গ'ল তাৰ বাবে তুমি মোক হেৰুৱাবই লাগিব। আৰু এটা কথা, এই আঙুঠিটো যেন নেহেৰা, এই আঙুঠিটোৰ গুণতে তুমি মোক ছবছৰৰ পিছত পুনৰ ঘৰে পাবা। মই আহিলো চম্পা, কাম কৰিছো, মোক এইবোৰ একো নালাগে। তাৰপিছত চম্পাৱতীয়ে পাগলীৰ দৰে অনাই বনাই ঘূৰি ফুৰিবলৈ ধৰিলে। তাৰপিছত ৰাক্ষসী আৰু ৰাক্ষসীৰ জীয়েকে চম্পাৱতীক মাৰিবলৈ বহুত চেষ্টা কৰিলে, কিন্তু সেই আঙুঠিটোৰ কাৰণে একো কৰিব নোৱাৰিলে। এক নমৰালৈকে মোৰ শান্তি নাই।
আঙুঠিটোৰ কাৰণে তোক মই একো কৰিব পৰা নাই। এদিন নহয় এদিন তোক মই খামেই। ছবছৰ যোৱাৰ পিছতে এদিন চম্পা, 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 নাকান্দিবা চম্পা, নাকান্দিবা, মই আহিলো নহয় চম্পা, তোমাৰ আৰু একো দুখ নহয়। তোমাক হেৰুৱাৰ মই আৰু একো কাম নকৰোঁ। এইবাৰ পৰা তোমাক হেৰুৱাবলৈ হ'লে মই আৰু জীয়াই নাথাকিম। চম্পা, তোমাক এৰি মই ক'লৈ ক'ব যাম? চম্পা, মোৰ আঙুঠিটো। চিন্তা নকৰিবা চম্পা, মই ঘূৰি অহাৰ কাৰণে আঙুঠিটো নাইকিয়া হৈ গ'ল। মই লগত থাকিলে তোমাক কোনে একো কৰিব নোৱাৰে, মোৰ আইয়েও তোমাক একো কৰিব নোৱাৰে। চম্পা, চম্পা বতিয়া আৰু গিৰিয়েকে সুখেৰে থাকিবলৈ ল'লে, কিন্তু এক নমৰালৈকে মোৰ শান্তি নাই। এই মোৰ ল'ৰাটো মাৰিব, এইক মাৰিবলৈ বেলেগ এটা বুদ্ধি সাজিব লাগিব। এই তাই ঘৰত অকলে আছে যেন পাইছো। যা চম্পাৱতী, ও চম্পাৱতী, আইও আছ? মই আকৌ বোলো গিৰিয়েৰক পাই ঘূৰিয়ে ফুৰিছ নেকি? মই তোমাক নিজৰ আইৰ দৰে জ্ঞান কৰিছিলোঁ, আৰু তুমি মোক ইমান অন্যায় কৰিবা বুলি মই ভবাই নাছিলোঁ। এ তই কিবা একেটা কথাকে ধৰিয়ে আছ, আজি কিয় আহিছা কোৱা? কিন্তু অ, এইবাৰৰ পৰা কিবা বুদ্ধি দিলেও মই একো নকৰোঁ। হেৰ, তোৰ দেখিছো খংটো এতিয়াও কমাই নাই, এইবাৰৰ পৰা একোৱেই নকওঁ দে। আজিও পিছে নাহিলোৱেহেঁতেন, শাহুৱেৰে পঠিয়ালে কাৰণেহে আহিলোঁ। আইও তোমাৰ দৰেই, মোক বৰ বেয়া পায়। সেয়া তই কথাবোৰ ওলোটাকৈ ভাবিছ? তই গিৰিয়েৰক ঘূৰাই পোৱাৰ কাৰণে শাহুৱেৰৰ কিমান ফূৰ্তি, সেই খবৰটোকে সম্বন্ধীয় সকলোকে দিবলৈ বিচাৰিছে। এইখন চাচোন, মোক ক'লে বোলে যাচোন তই এইখন মোৰ ভনীজনীৰ ঘৰত দি থৈ আহগৈ। এ মোৰ আকৌ কালিৰ পৰা বৰ কঁকালটোৰ বিষ, সেইকাৰণেহে তোৰ ওচৰলৈ আহিলোঁ আই, নহ'লে তয়ে গৈ দি থৈ আহগৈচোন যা। কিন্তু এও নথকা অৱস্থাত মইনো যাওঁ কেনেকৈ? এ পত্ৰখনহে দিবি, সেই কথাটোনো গিৰিয়েৰক সুধিব লাগেনে? মই যাব নোৱাৰা কাৰণেহে তোক খাতিৰ কৰিছোঁ। এওঁক নুসুধাকৈ মই একোৱে নকৰোঁ বুলি ভাবিছোঁ। এ যাবি আৰু আহিবি, সেইটোনো গিৰিয়েৰে কেনেকৈ গম পাব? এইবাৰ তই ক'ত হাৰিবি? যা, এইবাৰ তই মৰিলি। চম্পা,
ইমান বেগ দি নালাগে যাব খন্তেক রুয়া শুনোই। মরমর চম্পাই ইমান বেগ দি নালাগে যাব খন্তেক রুয়া শুনোই। ইমান খৰখেদা কৈনো কলৈ যোৱা? আয়ে এই পত্ৰখন ভনীয়েকৰ ঘৰত দি আহিবলৈ কৈছে। চাওঁ কিহৰ পত্ৰনো? কি হ'ল? ইয়াত কি লিখা আছে জানা? ইয়াত লিখা আছে মোৰ শত্ৰুৱে এই চিঠিখন লৈ গৈছে, তাইক মারি খাই পেলাবা। কি? ইহতক আজি মই আমিও ঘৰলৈ গুচি আহিলো।